নমস্কাৰ আপুনি চাই আছে দ্ৰুত সংবাদ বজালীৰ হুমাৰ পুৰ নিশা ভয়ংকৰ ঘটনা মাতৃৰ সন্মুখতে যুৱকক হত্যা কৰিলে দুটাকৈ দুৰ্বৃত্তই দুৰ্বৃত্তৰ আক্ৰমণত মৃত্যু ইৱাহিম আলী নামৰ যুৱকজনৰ দুৰ্বৃত্তৰ আক্ৰমণত যুৱকজনৰ মাতৃ গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত নিজৰ ঘৰৰ সমীপতে দুৰ্বৃত্তৰ আক্ৰমণত মৃত্যু যুৱকজনক ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে নদীদ্বীপ মাজুলীটো ভয়ংকৰ ৰূপ লৈছে বানপানীয়ে কমলাবাৰীৰ গোৱালগাঁও মথাউৰি জুঙনিধাৰীত মথাউৰিৰ ছিগি অৰ্ধশতাধিক গাঁও প্লাৱিত মথাউৰি চিগা অংশত থকা চাৰিটা পৰিয়ালৰ ঘৰ সম্পূৰ্ণৰূপে উটুৱাই নিছে বানে প্ৰতিকূল বতৰৰ বাবে পশ্চিম কাৰ্বি আংলং আৰু ডিমা পুনৰ ভাগিল কলিয়াবৰা হাতীমুৰা মথাউৰি কিছুদিন পূৰ্বে মুকলি কৰা ছুইচ গেটৰ কাষতে ছিগিল মথাউৰি এটা অংশ মথাউৰি চিগা অংশৰে কলঙলৈ হুৰা হুৰে বৈছে পানী মধ্য অসমত ভয়ংকৰ বানপানীৰ ভাবুকি ছবছৰৰ পূৰ্বে হাতীমূৰাৰ মথাউৰি ভাগি সৃষ্টি হৈছিল ভয়াৱহ পৰিস্থিতি আতিমূৰাৰ মথাউৰি ভগাৰ পাছতে কলিয়াবৰত মন্ত্ৰী কেশৱ মহন্ত কলঙে সৃষ্টি কৰিব পৰা বান পৰিস্থিতি চম্ভালিবলৈ প্ৰয়োজনীয় ব্যৱস্থা লোৱাৰ আশ্বাস প্ৰতিখন গাঁৱতে একোগৰাকী প্ৰশাসনৰ লোক নিয়োগ মথাউৰি ভগাৰ কাৰণ অনুসন্ধান কৰিব বুলিও ক'লে মন্ত্ৰীগৰাকীয়ে সংসদৰ মজিয়াত ৰাহুল গান্ধীৰ মন্তব্যক লৈ দেশজুৰি উত্তাল প্ৰতিবাদ মুম্বাই গুজৰাটকে ধৰি বিভিন্ন স্থানত বিজেপি নেতা কৰ্মীৰ প্ৰতিবাদ ৰাহুল গান্ধীয়ে সোমবাৰে সদনত কৰা বিতৰ্কিত মন্তব্য বাদ দিয়া হৈছিল সংসদৰ কাৰ্যবিবৰণীৰ পৰা বছৰটোৰ প্ৰথমটো বানৰ কবলত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান ব্ৰহ্মপুত্ৰ বাহনী পানী প্লাৱিত ৰাষ্ট্ৰীয় উদ্যানৰ পঁচানব্বৈটা বন শিবিৰ কাজিৰঙাৰ বান পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি প্ৰশাসনে জাৰি কৰিছে কিছু নীতি নিৰ্দেশনা কাজিৰঙাৰ ৰাষ্ট্ৰীয় ঘাইপথেৰে গধুৰ বাহনৰ চলাচল বাধা ত্ৰিশ কিলোমিটাৰ বেগত পাৰ হ'ব পাৰিব ব্যক্তিগত বাহন যাত্ৰীবাহী বাছ ডিব্ৰুগড়ৰ ব্ৰহ্মপুত্ৰ চাপৰিত আৱদ্ধ মাছমৰীয়া দলক উদ্ধাৰ হেলিকপ্তাৰে বায়ু সেনাই উদ্ধাৰ কৰিলে তেৰ মাছমৰীয়াক তিনিদিনে ব্ৰহ্মপুত্ৰৰ চাপৰিত আৱদ্ধ হৈ আছিল দলটো উদ্ধাৰৰ চেষ্টা কৰিও বিফল হৈছিলে জি আৰ এ ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে গুৱাহাটীতো বাঢ়িছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ গুৱাহাটীতো বিপদসীমা অতিক্ৰম কৰিছে ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠত প্ৰতি ঘণ্টাত বৃদ্ধি পাইছে জলপানী ব্ৰহ্মপুত্ৰৰ পানী সোমোৱাত বন্ধ কৰা হৈছে শান্তিপুৰৰ ভৰলুৰ ছুইচ গেট বজালীৰ ধুমাৰপুৰত হত্যাকাণ্ড ইব্ৰাহিম আলী নামৰ স্থানীয় যুৱকক অচিনাক্ত জুবিতৰ আক্ৰমণ ঘৰৰ কাষতে এটা গুদাম ঘৰ ভৰ দি থাকোঁতে ইব্ৰাহিমক আক্ৰমণ পাঠশালা চৰকাৰী স্বাস্থ্য কেন্দ্ৰলৈ নিয়া হৈছিল যদিও চিকিৎসাধীন অৱস্থাতে মৃত্যু হ'ল যুৱকজনৰ দিল্লী উচ্চ ন্যায়ালয়ত আজি অৰবিন্দ কেজৰিৱালৰ আবেদনৰ শুনানি চি বি আই গ্ৰেপ্তাৰৰ বিৰুদ্ধে উচ্চ ন্যায়ালয়ত গোচৰ তৰিছিল দিল্লীৰ কাৰাৰুদ্ধৰ মুখ্যমন্ত্ৰীগৰাকীয়ে ন্যায়াধীশ নীনা বাঞ্চালৰ বিচাৰপীঠত কেজৰিৱালৰ আবেদনৰ শুনানি প্ৰতিকূল বতৰৰ বাবে অসমৰ দুই জিলাত ৰেড এলাৰ্ট জাৰি পশ্চিম কাৰ্বি আংলং আৰু ডিমা হাছাত বৰঝাৰা আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিলে ৰেড এলাৰ্ট ৰাজ্যৰ নখন জিলাত অৰেঞ্জ এলাৰ্ট জাৰি বাইছখন জিলাত জাৰি কৰা হৈছে য়েল্ল' এলাৰ্ট বলব তিনিখন নতুন ফৌজদাৰী আই এতিয়াৰ পৰা ঘৰৰ পৰাই অনলাইন যোগে আৰক্ষী থানাত দিব পাৰিব এজাহাৰ ইলেক্ট্ৰনিক সাক্ষৰত গুৰুত্বপূৰ্ণ ভূমিকা ল'ব তদন্ত প্ৰক্ৰিয়াত নতুন ন্যায় সংহিতাক লৈ আইনজ্ঞ মহলত ক্ৰীড়া প্ৰতিক্ৰিয়া নতুন আইনৰ অধীনত ৰাজ্যৰ প্ৰথমটো গোচৰ নগাঁৱত হেডলাইনছ আগবঢ়াইছে ৰয়েল গ্ল'বেল ইউনিভাৰ্চিটি পঢ়িব অসম বাঢ়িব অসম কাটিমোৰা মথাউৰিৰে কলঙত হুৰা হুৰে পানী সোমাইছিল মাতিমোৰা মথাউৰি ভাগিল ভগ্ন মথাউৰিয়ে এতিয়া কলঙত ব্ৰহ্মপুত্ৰৰ পানী সোমাইছে হুৰা হুৰে পানী সোমাইছে ভয়ংকৰভাৱে উফন্দি উঠিছে কলংলৈ জলপৃষ্ঠ বানত প্লাৱিত হৈছে কলঙৰ দাঁতি কাষৰীয়া অঞ্চলসমূহ ভয়ংকৰ বানৰ আশংকাত এতিয়া ত্ৰস্তমান হৈ পৰিছে নগাঁওবাসী ৰাইজ আমি যিহেতু দেখুৱাই গৈছোঁ ভিজুৱেলছ আমি দেখুৱাই গৈছোঁ পোনপটীয়া সম্প্ৰচাৰ আমি অব্যাহত ৰাখিছোঁ দিবাকৰ মথাউৰি ওপৰতে আছে তাত প্ৰশাসনে ইতিমধ্যে সাধাৰণ ৰাইজক তালৈ যোৱাত এতিয়া বাধা দিছে কাৰণ যিকোনো সময়ত যিকোনো ঘটনা ঘটিব পাৰে মথাউৰি যিহেতু কালিলৈকে নিগৰি পানী বৈ আছিল আজি মথাউৰি ভাঙিলে গতিকে তাৰ বাবে আনকি প্ৰস্তুত নাছিল এক প্ৰকাৰ আজি যেতিয়া মন্ত্ৰীগৰাকীয়ে যিখিনি ভাষ্য দিলে তাত বুজিব পাৰি যে প্ৰস্তুতেই নাছিলে কাৰণ তেওঁ ভাবিছিলে যে মথাউৰি কেনেধৰণে ভাঙিব পাৰে তেওঁক যেতিয়া সোধা হৈছিলে তেতিয়া তেওঁ এটা কথা কৈছিলে যে তাত গাফিলতি ৰ'বও পাৰে বা নৰব পাৰে বা ঠিকাদাৰৰ গাফিলতিৰ কথা তেওঁ আনকি সম্পূৰ্ণৰূপে নষ্টাত নাই কৰা যদিও আজি তেওঁ এটা কথা উল্লেখ কৰিছে তদন্ত কৰা হ'ব আনহাতে এতিয়া জাতি গা অঞ্চলসমূহ যিহেতু প্লাৱিত হ'ব গতিকে প্লাৱিত হ'ব পৰা অঞ্চলসমূহত একো একোগৰাকীকৈ বিষয় তাত ৰখা হৈছে বুলি ইতিমধ্যে পৰ্যবেক্ষণ কৰিব আৰু ওচৰ পাজৰ যিসকল লোক আছে তেওঁলোক যাব পাৰে কাৰণ প্ৰলয়ংকাৰী বান্ধ গতিকে সেয়া এতিয়া আশংকা যিখিনি আতংকময় এটা পৰিস্থিতিৰ বৰ্তমান লাহে লাহে সময় অনুযায়ী আগবাঢ়িছে এইটো পাছত হ'ব আহ আৰু ইয়াৰ বিভিন্ন কি আছে যিহেতু আৰু বহুত ষ্ট্ৰং আপুনি জানে যে ব্ৰহ্মপুত্ৰ

কৰি আমাৰ জি আৰ ইণ্ডেণ্টৰ ব্যৱস্থা কৰিছোঁ ৰিলিফ কেম্প আৰম্ভ কৰিছোঁ য'ত য'ত আমাৰ ৰাইজক এইটো মোৰ ফালৰ পৰা ইনফৰ্মেশ্যন দিব বিচাৰিছোঁ যে আমি গোটেই স্কুল এৰিয়াৰ স্কুলখন আৰু এই চৰকাৰী বিল্ডিংবিলাক অ'পেন কৰি দিছোঁ যদি ক'ৰবাত এইটো চেল্টাৰ ল'বলগীয়া হয় নিজে এইটো তাত যাব পাৰে আমি আমাৰ প্ৰশাসনৰ ফালৰ পৰা আমি তাত বিভিন্ন যিখিনি ব্যৱস্থা কৰিব লাগে এইটো ব্যৱস্থা লৈ লওঁ নগাঁও নিশ্চয় কৰে

সকলো আমি খোলাই দিছোঁ ৰাইজক আমি পেনিক কৰিবলৈ মানা কৰা হৈছে আৰু ওখ জেগাত স্কুলবিলাকত আমি যাবলৈ আমি এটা এনাউন্সমেণ্ট কৰাইছোঁ অঁ নিশ্চয়কৈ এই মুহূৰ্তত আমি দেখুৱালোঁ যেন নগাঁও নগাঁও ডি চি আৰু লগতে ইয়াৰ মহকুমা ত্ৰিপুতীয়ে মন্তব্য কৰিলে যে যিসমূহ অঞ্চল প্লাৱিত হৈছে তেওঁলোকৰ নিৰাপদ স্থানলৈ নিয়াৰ ব্যৱস্থা কৰাইছে বিদ্যালয়সমূহ তেওঁলোকৰ থকাৰ ব্যৱস্থা কৰা হৈছে খাদ্য সামগ্ৰীৰ ব্যৱস্থা কৰা হ'ব বুলি আশ্বাস দিছে আৰু এনেদৰে দেখা গৈছে বিভাগীয় যিসকল বিষয়া অভিযন্তা ইয়াত আছে আৰু এই মুহূৰ্তত ভগ্ন মাথা জলসম্পদ বিভাগৰ বিষয়াও আছে ডি চি নগাঁও আছে মহকুমা দিপতি আছে আৰু এই ভগ্ন স্থানত ক্ৰমান্বয়ে পানী বৈ আছে আৰু পূৰ্বতকৈ অধিক হাৰত পানী বৈ আছে আৰু ক্ৰমান্বয়ে জলস্তৰ বৃদ্ধি হৈ আছে আৰু ন ন অঞ্চল অঞ্চল প্লাৱিত হৈ আছে পাপৰি নীলোৎপল আমি আপোনাৰ ওচৰলৈ আহিছো আমাৰ সৈতে ইতিমধ্যে প্ৰশাসনৰ উচ্চপদস্থ বিষয়াসকল আহি পেলাই উপস্থিত হৈছে আমি সেই ঠাইৰ পৰা দেখুৱাবলৈ চেষ্টা কৰিম তেওঁলোকৰ মন্তব্য লবলৈ চেষ্টা কৰিম কিন্তু পাপৰি আমি এই মুহূৰ্তত পুনৰ এটা কথা কম যে যি ইয়াত আমি আমি বহুদিন ধৰি উল্লেখ কৰি আছো যে ইয়াত যথেষ্ট যি সোঁতত বৰ্তমান যি পানী বৈ আছে আৰু চুইচ গ্ৰেটৰ তলৰ পানী নিগৰিছিলে আৰু এই বিষয়সমূহ যেতিয়া নগাঁৱৰ যিগৰাকী জলসম্পদ বিভাগৰ যিগৰাকী কাৰ্যবাহী অভিযন্তা পিংকু মজুমদাৰ তেখেতক যেতিয়া অৱগত কৰা হয় তেখেতে ইয়াৰ যি ভুল ধাৰণা ভ্ৰান্ত ধাৰণা এনেধৰণৰ কথাসমূহ কয় মই দেখুৱাইছোঁ বৰ্তমান ইয়াত যি আৰক্ষী আৰু প্ৰশাসনৰ যিসকল উচ্চপদস্থ বিষয়া তেওঁলোকে আহি উপস্থিত আছে সেই কাৰণ দুহেজাৰ সোতৰ চনত কলিয়াবোৰত যি ব্ৰহ্মপুত্ৰৰ যি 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 বৰ্তমান যি সংসাৰলীলা চলিছিলে সেই সময়ত আমি কৰা বাতৰি আমি বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ আৰু যদি আমি আমি ইয়ালৈ বাতৰি সম্প্ৰচাৰ কৰিবলৈ আহি থকা অৱস্থাতো আমি আজি সামাজিক মাধ্যমযোগে নিউজ এটিনৰ আমি এটা আমি আমি এটা পোনপটীয়া সম্প্ৰচাৰ কৰিছিলোঁ তাত দেখুৱাইছিলোঁ কি ভয়ংকৰ গতিত বৰ্তমান পানী বৈছে আৰু যে পুনৰ যে কলিয়াবৰত বান্ধ হ'ব সেয়া প্ৰায় নিশ্চিত হৈ পৰিছে মই দেখুৱাই আছোঁ ইয়াৰ বৰ্তমান যি আমি আমাৰ আমাৰ সতীৰ্থ আমাৰ কলিয়াবৰ সংবাদদাতা দিবাকৰ মথাউৰিৰ সিটো অংশত উপস্থিত আছে আৰু আমি এই এই চাইডৰ পৰা আমি এই ঠাই এইফালৰ পৰা আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ চাওক বৰ্তমান মই দেখুৱাইছোঁ আমাৰ সহযোগী হেমন্তই দেখুৱাইছে এয়া চাওক কিমান ভয়ংকৰ গতিত বৰ্তমান কিমান সোঁতত পানী বৈছে আৰু এই পানী বৰ্তমান ইতিমধ্যে জখলাবন্ধাৰ এয়া চাওক পানী ঢৌ চাওক এয়া আমি দেখুৱাইছোঁ আমি পানী ঢৌ দেখুৱাবলৈ চেষ্টা কৰিম কিমান ভয়ংকৰ গতিত বৈছে পানী আৰু এই অংশ যি অংশ ছিগিছে আমি সেই ঠাইত আছোঁ এই ঠাইৰ পৰা আগলৈ যাবলৈ দিয়া হোৱা নাই কিন্তু আমি দেখুৱাবলৈ চেষ্টা কৰিম এয়া বৰ্তমান ইয়াত যি পাপৰি আমি দেখুৱাইছোঁ প্ৰশাসনৰ কোন উচ্চপদস্থ বিষয়া চাগে আমি তেওঁলোকৰ সৈতেও কথাটোলৈ চেষ্টা কৰিম কিন্তু আমি দেখুৱাই চাওক এই অংশৰে বৰ্তমান ছিগিছিলে আৰু এই অংশৰে পানী বৰ্তমান বৈ গৈছে আমি দেখুৱাই আছোঁ এয়া আমি কলিয়াবোৰৰ হাতীমূৰাৰ পৰা দেখুৱাইছোঁ আমি হাতীমূৰাত যি ঠাইত বৰ্তমান আমি বিভিন্ন যি প্ৰায় এসপ্তাহ ধৰি আমি নিয়োজিত অসম ৰাজ্য ভাতৃক সম্প্ৰচাৰ কৰি আছোঁ যে এই ঠাইত যিকোনো মুহূৰ্তত অঘটন হ'ব পাৰে এই ঠাইত পুনৰ মথাউৰি ছিগিব পাৰে এসপ্তাহ জলসম্পদ বিভাগৰ হাতত সময় আছিলে এসপ্তাহ নগাঁও জিলা প্ৰশাসনৰ হাতত খবৰ আছিলে সময় আছিলে নগাঁও জিলা প্ৰশাসনৰ যিগৰাকী মুৰববী নগাঁও জিলা আয়ুক্ত নৰেন্দ্ৰ কুমাৰ চাহ তেওঁকো যথেষ্টবাৰ জনোৱা হৈছিলে এই বিষয়ত কোনেও গুৰুত্ব প্ৰদান নকৰিলে আৰু চাওক এতিয়া ইয়াৰ যি মথাউৰি যি ছিগিছে আমি সেই ঠাইত আমি দেখুৱাই আছোঁ বৰ্তমান ইয়াত যি এই ঠাইৰে পানী নিগৰিছে আৰু বৰ্তমান এটা কথা ক'ব লাগিব যে বিভিন্ন অঞ্চল ইতিমধ্যে প্লাৱিত হৈছে কলিয়াবৰ যিসকল সাধাৰণ লোক আছে তেওঁলোকে ইতিমধ্যে নিজৰ ঘৰৰ পৰা তালি টোপোলা বান্ধি আঁতৰি যাবলৈ চেষ্টা কৰিছে নৰেন্দ্ৰ কুমাৰ চাহ আছে নগাঁও জিলা আয়ুক্ত আমি তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম যি দুহেজাৰ সোতৰ চনত যি ভয়াৱহ অভিজ্ঞতা সেয়া ৰাইজে এতিয়া পাহৰা নাই কাৰণ কলিয়াবৰৰ ৰাইজ আৰ্থিকভাৱে প্ৰায় বিছ ত্ৰিছ বছৰ পিছুৱাই গৈছিলে কলিয়াবৰ যথেষ্ট যি অধিকাংশ অঞ্চলত প্লাৱিত হৈছিলে আৰু চাওক এয়া এতিয়াও সহায় আছে মথাউৰি

ছাৰ আপোনাৰ পৰা যেনিবলৈ চেষ্টা কৰিম ভয়ংকৰ গতিত পানী বৈছে দুহেজাৰ সোতৰ চনত আপুনি নাছিলে সেই সময়ত সেই সময়ত কলিয়াবৰ ৰাইজৰ পানীত হাঁহ নচৰা অৱস্থা হৈছিলে যথেষ্ট লোক ক্ষতিগ্ৰস্ত হৈছিলে তাৰপিছত এই অঞ্চলটোত এই যি আমাৰ সাংবাদিকসকলে বাতৰি সম্প্ৰচাৰ কৰি আছে যে ছুইচ গেটখনৰ বা এই অংশত যিকোনো মুহূৰ্তত অঘটন হ'ব পাৰে জলসম্পদ বিভাগে কিন্তু মন নিদিলে নগাঁও যি পিংকু মজুমদাৰ যিগৰাকী কাৰ্যবাহী অভিযন্তা তেওঁক বাৰে বাৰে অৱগত কৰা হৈছে তেওঁ আছেই ইয়াতে তেওঁলোকে কি কি পদক্ষেপ ললে কেনেকৈ ৰাইজ ৰক্ষা পৰিব কি ক'ব এইটো ইৰজনৰ কথা অলপ টেকনিকেল কথা এইটো মই ইমান এইটো মোৰ এইটো নাই যে মই ইয়াত কমেণ্ট কৰিব পাৰোঁ তথাপিও এটা ব্ৰীজ হৈছে আৰু ডাঙৰ ব্ৰীজ হৈছে এইটো ব্ৰীজৰ আমি গোটেই ৰেস্কিউ আৰু ৰিলিফৰ এতিয়া ব্যৱস্থা লৈ আছোঁ আমাৰ বেছি ফ'কাছ ইয়াৰ ওপৰত আছে আমাৰ ট'টেল সতৰা চতৰখন গাঁও এফেক্ট হ'ব পাৰে এইটোৰ ওপৰত আমি আমাৰ ৰিলিফ চেণ্টাৰ আৰু ৰাইজৰ কাৰণে সহায়ৰ ব্যৱস্থা কৰি আছোঁ সোতৰখন গাঁৱেই নহয় কিন্তু কপিলি বাঢ়ি আছে কলং বাঢ়ি আছে হাৰিয়া বাঢ়িছে এইসমূহ ঠাইতো পানী বৰ্তমান হৈয়ে আছে আৰু কলঙৰ পানী যোৱাবাৰ দুহেজাৰ বাইশ চনত উভতি বৈ পেলাই নগাঁও চহৰৰ কিছু অংশ ল কৰিছিলে এইবাৰ হাতীমূৰাৰ পৰাও পানী যাব গতিকে ৰাইজৰ অৱস্থা যথেষ্ট কিন্তু ভয়ংকৰ হ'ব কিন্তু এনেকে থাকি থাকে এইটো পানীটো বাঢ়ি আছে আমাৰ এইটো লক্ষ্য আছে যে আমি এচেঞ্চিয়েল আৰু ইমাৰ্জেঞ্চি যিমান এইটো সহায় কৰিব পাৰোঁ ৰাইজৰ কাৰণে এইটো আমি কৰি আছো আৰু আশা ৰাখিছো যে ৰাইজৰ কাৰণে আমি কিছুমান কথা কৰিব পাৰো আমি হেল্প কৰিব পাৰো এইটো আমি আচা এইটো আমি কৰি আছো আমাৰ ফালৰ পৰা নিশ্চয় পিংকু মজুমদাৰ আছে নগাঁও জিলাৰ জলসম্পদ বিভাগৰ কাৰ্যবাহী অভিযন্তা আমি তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম আপোনালোকৰ ইয়াত যিটো বৰ্তমান মথাউৰি ভাঙিছে মথাউৰিটো পুৰণা মথাউৰি আছিলে এইটো চুইচ গেটখন বনাবৰ কাৰণে মথাউৰিটো আমি কাটি লৈছিলো কাটি লৈ চুইচ গেটখন বনাই আকৌ আমি বনাই দিছিলোঁ তাৰ ওপৰত পি ডব্লিউ ডি হেণ্ড অভাৰ কৰি দিছিলোঁ পি ডব্লিউ ডি সেইটো আকৌ ধুনীয়াকৈ পকাও কৰিছে সেই পকাৰ পিচিংটো আপুনি দেখাও পাব ধুনীয়াকৈ ৰ'লাৰ চলাৰ মাৰি পকা কৰিছে ছুইচ গেটখনৰ একো ডিফেক্ট হোৱা নাই চুইচ গেটখন এতিয়া পানী যোৱা নাই কালি ৰাতিলৈকে মই নিজে বাৰটা বজালৈকে চাই আছোঁ ইনস্পেক্ট কৰি আছোঁ আজি ৰাতিপুৱাও আছোঁ অৰ্থাৎ দুই তিনি মিনিটৰ ভিতৰত বহি গৈছে কোনো প্ৰিভিয়াছ একো চিমটম নাই আগৰ একো কোনো লক্ষণ দেখা নাই যে বীজলৈ যেনেকৈ বইলিং ওলাই চিপেজ ওলাই আমি গম পাওঁ সেইটো এটেণ্ড কৰিব পাৰোঁ কোনো লক্ষণ নাই তাৰমানে এইটো বীজ হোৱাত আমাৰ মানুহ আছে ৰাইজৰ লগত আছে ইমান বিলাক মানুহৰ দুহেজাৰ সোতৰ চনত নগাঁৱৰ কলিয়াবৰ ৰাইজ আৰ্থিকভাৱে ত্ৰিশ বছৰ পিছুৱাই গল নগাঁৱৰ কলিয়াবৰ ৰাইজৰ অৱস্থা নাইকিয়া হল এতিয়া তেতিয়াৰ পৰা কিন্তু কলিয়াবৰ ৰাইজে এটা ডাঙৰ চিন্তা কৰিছিল যে অনাগত দিনত যেতিয়া হাতীমোৰাত মথাউৰি নাভাঙক

নিশ্চয় নিশ্চয় পাপৰি জিঅ' বেগ দি পেলাই বৰ্তমান পানীৰ চৰ্চ কমাব পাৰি নেকি সেয়া চাব কিন্তু পাপৰি আপুনি ইতিমধ্যে দেখিছে যে আমি যি আমি যি বাতৰি সম্প্ৰচাৰ কৰি থকাৰ মাজতে কিদৰে বৰ্তমান এই যি মথাউৰিটো খহি গৈছে আৰু যদি আমি চাওঁ বুঢ়া লুইটৰ পৰা পানী এতিয়াও হুৰা হুৰা আহি আছে আমি সেই দৃশ্যাংশ দেখুৱাম এইখন যে ছুইচ গেট ছুইচ গেটখন বৰ্তমান অক্ষত অৱস্থাত আছে বুলি কৈছে কিন্তু ছুইচ গেটখন অক্ষত অৱস্থাত থাকিলেও বৰ্তমান যেতিয়া তেওঁ মথাউৰিটো ভাঙি গৈছে আৰু যোৱাবাৰ যি এক ভয়ংকৰ পৰিস্থিতি হৈছিলে কলিয়াবৰত আমি যেতিয়া বাতৰি সম্প্ৰচাৰ কৰিবলৈ যেতিয়া আহিছিলোঁ যেতিয়া জখলাবন্ধা বা বিভিন্ন ঠাইৰ মানুহৰ যি ঘৰৰ ভিতৰত প্ৰায় দহ ফুট বাৰ ফুট বহ যি দ গাঁতৰ সৃষ্টি হৈছিলে যি যি এক ভয়ংকৰ পৰিৱেশৰ সৃষ্টি হৈছিলে সেই সময়ছোৱাত সকলোৱে ভাবিছিলে যে কলিয়াবৰত যাতে এনেধৰণৰ ঘটনা নহওক কিন্তু একাংশ লোকে একাংশ সাহিত্যিক একাংশ বুদ্ধিজীৱীয়ে কলিয়াবৰত বৰ্তমান যি পুনৰ যি কলংখন বতি কৰাৰ বাবে তেওঁলোকে আহ্বান জনাইছিলে আৰু সেই আহ্বানৰ প্ৰতি লক্ষ্য ৰাখিয়ে সেই সময়ত যি যিগৰাকী জলসম্পদ মন্ত্ৰী কেশৱ মহন্তই কলং পুনৰ বতি কৰাৰ পৰিকল্পনা লৈছিলে আৰু সেই পৰিকল্পনা অনুসৰিয়ে দেখিবলৈ পোৱা গৈছিল যে কলংখনক পুনৰ বতি কৰা হৈছিলে কলংখনৰ বতি কৰাৰ বাবে চেষ্টা কৰা হৈছিলে কিন্তু কলং বী কৰাৰ যি পৰিকল্পনা সেয়া কাৰ্যকৰী নহওঁতেই কলঙৰ চুইচ গেট পুনৰ যি কাৰ্যক্ষম নহওঁতেই কলঙৰ চুইচ গেটৰ তলেৰে পানী নিগৰিল আৰু বৰ্তমান দেখিবলৈ পোৱা গৈছে যে এতিয়া যি ছুইচ গেটৰ কাষৰ যি চোৱা পথ আছে সেই পথছোৱা ভাঙি গৈছে সেই মথাউৰিটো ভাঙি গৈছে আৰু সেই মথাউৰিটো ভাঙি তীব্ৰ সোঁতত তীব্ৰ গতিত বৰ্তমান দেখিবলৈ পোৱা গৈছে যে পানী সোমাইছে আৰু মধ্য অসমৰ প্ৰতি এক ভয়ংকৰ যি আগজনী দেখিবলৈ পোৱা গৈছে এই যি বান যি মহাবাহু ব্ৰহ্মপুত্ৰৰ পানী যি ভয়ংকৰ হাতীত যি ভয়ংকৰ যি সূতাত সোমাই আহিছে সেই কথাই কিন্তু এটা কথা পুনৰ প্ৰমাণ কৰিছে আমি এই ঠাইৰ পৰা আগলৈ যাব নোৱাৰোঁ কাৰণ এই ঠাইৰ পৰা আগলৈ যোৱাত কিছু অসুবিধা আছে ইয়াত বৰ্তমান এইদৰে এই সহায় লৈ গৈছে এই পথছোৱা কিন্তু মই পাপৰি পুনৰ কৈছোঁ যে যি এক অনাকাংক্ষিত পৰিস্থিতিৰ সৃষ্টি হৈছে তাৰ বাবে কিন্তু জলসম্পদ বিভাগৰ সমানে সমানে কিন্তু প্ৰশাসন জগৰীয়া চৰকাৰ জগৰীয়া সকলো জগৰীয়া কাৰণ এই যি কলিয়াবৰৰ ৰাইজে দুহেজাৰ সোতৰ চনৰ স্মৃতি এতিয়াও পাহৰি পৰা নাই দুহেজাৰ সোতৰ চনত কলিয়াবৰৰ কিন্তু আশী শতাংশ লোক ধৰি পেলাই পিছুৱাই গল আৰ্থিকভাৱে তেওঁলোকৰ পানীত হাঁহ নচৰা অৱস্থা হ'ল তাৰ পিছত পুনৰ কলং বৰ্তি কৰাৰ বাবে যি পৰিকল্পনা কৰিছিলে দুশ তিনিশ কোটি টকাৰ প্ৰজেক্ট যি ব্যয়বহুল প্ৰজেক্ট খৰচ কৰি বৰ্তমান কিহৰ বাবে কলঙত এনেধৰণৰ অঘটন হল সেয়া আতিকৈ ৰহস্যৰ বিষয় আৰু আমি দেখুৱাই আছো এতিয়াও হুৰা হুৰা পানী সোমাই আছে এতিয়াও কলঙৰ যি হাতীমূৰাত বৰ্তমান দেখুৱাবলৈ পোৱা গৈছে আমি পিংকু মজুমদাৰ মন্তব্য ললো তেওঁলোকে কৈছে যে কোনো ধৰণৰ আগজনী নাছিলে কোনো ধৰণৰ তেওঁলোকে গম নাপালে গম পাবলৈ জলসম্পদ বিভাগ আছে ৰাইজে এই কথা সাৰ নকৰে জলসম্পদ বিভাগৰ বিশেষজ্ঞসকলে কি কৰি আছিলে তেওঁলোকে কি গৱেষণা কৰিছিলে তেওঁলোকে কি কৈছিলে মোৰ লগত এগৰাকী কলিয়াবৰ জ্যেষ্ঠ সাংবাদিক আছে কলিয়াবৰ প্ৰেছ ক্লাবৰ প্ৰাক্তন সম্পাদক মই তপন দা আপোনাৰ পুনৰ কলিয়াবৰ ৰাইজ পিছুৱাই বা পুনৰ কলিয়াবৰ ৰাইজৰ পানী ধান নচোৱাৰ অৱস্থা নিশ্চিতভাৱে এটা ভয়ংকৰ বিপদৰ ফালে পুনৰ কলিয়াবৰবাসী ৰাইজ আগবাঢ়িছে আৰু এই কাণ্ডৰ মূল কিন্তু দায়ী আমি পোনপটীয়াকৈ কৰিব লাগিব জলসম্পদ বিভাগক কাৰণ যোৱা কালিলৈকে কলিয়াবৰৰ যিসকল সাংবাদিক আছিল এই সাংবাদিকসকলে কিন্তু দেখিছিলে যে ৰাস্তাটো অলপ বহি যোৱাৰ নিচিনা এটা হৈছে বা কলঙলৈ পানী নিগৰি গৈ আছে গেট খুলি নিদিওঁতেই সেই কথাখিনি জলসম্পদ বিভাগৰ বিষয়া অভিযন্তাক অৱগত কৰা হৈছিলে কিন্তু সেই সময়ৰ অভিযন্তাগৰাকীয়ে পিংকু মজুমদাৰে দাঠি কৈছিল যে কলঙলৈ এক চেণ্টিমিটাৰ পানী ব্ৰহ্মপুত্ৰৰ পৰা যোৱা নাই তেনেহ'লে কেনেকৈ আজি এই মাথাউৰিটো ইয়াত ভাগি যাব পাৰিলে আচলতে অমনোযোগিতা জলসম্পদ বিভাগৰ আৰু অদূৰদৰ্শিতাৰ ফলতে কিন্তু আজি কলিয়াবৰবাসীৰ ৰাইজে এনেকুৱা ধৰণৰ পৰিৱেশৰ সন্মুখীন হ'ব লগা হৈছে আৰু আৰু এটা কথা উল্লেখ কৰিব লাগিব যে জখলাবনালৈ যিদিনাখন হিমন্ত বিশ্ব শৰ্মা আহিছিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আহিছিলে হিমন্ত বিশ্ব শৰ্মাক বোৱতি কলং দেখুৱাবৰ বাবে জলসম্পদ বিভাগে আপোনালোকে যদি চাই সেই যিটো বান্ধ আছিল অস্থায়ী বান্ধ নিৰ্মাণ কৰিছিল সেই বান্ধটো কাটি দিছিলে কাটি পেলাই ইয়ালৈ পানী বোৱাবৰ কাৰণে এটা ব্যৱস্থা কৰিছিলে কিন্তু সেই তাৰ পিছৰ পৰাই ছুইচ গেটৰে অনিয়ন্ত্ৰিতভাৱে পানী ব'বলৈ আৰম্ভ কৰিছিল আৰু সেই যি আৰম্ভ কৰিছিল আজি এয়া শেষ হৈছে মুখ্যমন্ত্ৰীক সন্তুষ্ট কৰিবৰ বাবে মুখ্যমন্ত্ৰীক তুষামোদ কৰিবৰ বাবে জলসম্পদ বিভাগৰ একাংশ বিষয়াই ভৰ বাৰিষাত এতিয়া বান্ধ খুলি দিয়ে ইয়াতকে আৰু ভয়ংকৰ কথা কি হ'ব পাৰে কলিয়াবোৰত থকা লাখ লাখ মানুহৰ জীৱনৰ কথা চিন্তা নকৰি যদি মুখ্যমন্ত্ৰীগৰাকীয়ে গম পোৱা হ'লে এনে অনাকাংক্ষিত হ'ব তেনেহ'লে কিন্তু জলসম্পদ বিভাগৰ এই কাৰ্যত মুখ্যমন্ত্ৰীগৰাকীয়ে বাধা দিলেহেঁতেন কিন্তু তেওঁলোকে নিজৰ কাৰ্যক্ষমতা দেখুৱাবলৈ বিচাৰি তেওঁলোকে নিজৰ তেওঁলোকৰ নিজৰ যি যি কাম কাজৰ তেওঁলোকৰ গুণানুগীৰ্তন মুখ্যমন্ত্ৰীৰ ওচৰত কৰাৰ বাবে বিচাৰি তেওঁলোকে যি এক ভয়ংকৰ কাম কৰিলে এইটো চাওক অস্থায়ী বান্ধ মই পুনৰ হেমন্তক মই দেশলৈ অনুৰোধ কৰিম এইটো চাওক অস্থায়ী বান্ধ এই বান্ধটো কাটি দিয়া হৈছিলে গতিকে এইদৰে কলিয়াবৰ ৰাইজে প্ৰশাসন কৰা হৈছে এইদৰে মধ্য অসমৰ ৰাইজক বিপদৰ মুখলৈ ঠেলি দিয়া হৈছে আৰু ইয়াৰ বাবে দায়ী কেৱল জলসম্পদ বিভাগ নগাঁও জিলাৰ নগাঁৱৰ যি জলসম্পদ বিভাগৰ যিসকল অকণমান্য বিষয় আছে নগাঁও যি জলসম্পদ বিভাগৰ যিসকল দুৰ্নীতিগ্ৰস্ত বিষয় আছে সাংবাদিকে বাৰে বাৰে কোৱাৰ পিছতো এই পথটো বহি গৈছে বুলি তেওঁলোকে গুৰুত্ব নিদিলে তেওঁলোকৰ যি বিশেষজ্ঞ তেওঁলোকৰ কি গৱেষণা কৰিছিলে তেওঁলোকে কি বৰ্তমান ইয়াৰ বিষয়ে তেওঁলোকৰ কি জ্ঞান আছে এই কথা প্ৰমাণ হ'ল পুনৰ কলিয়াবৰ এজক যি বিপদৰ গঢ়া হলে ঠেলি দিয়া পুনৰ নগাঁৱৰ বিপদৰ গঢ়া হলে ঠেলি দিয়াৰ মূলত দায়ী হৈছে জলসম্পদ বিভাগ এইসকল বিষয়ৰ বিৰুদ্ধে চৰকাৰে কি ব্যৱস্থা গ্ৰহণ কৰে এইসকল বিষয়াক চৰকাৰে কেতিয়া নাকি লগায় সেয়া লক্ষণীয় হ'ব কিন্তু এই মুহূৰ্তত ভয়ংকৰ কথাটো হ'ল কলিয়াবৰ পুনৰ বিপদৰ মুখলৈ গৈছে কলিয়াবৰত পুনৰ বান সোমাইছে ব্ৰহ্মপুত্ৰৰ বাহনি পানী সোমাইছে আৰু দুহেজাৰ সোতৰ চনৰ দৰে নহলেও কিন্তু কলিয়াবৰ যে পুনৰ বান্ধ হব সেয়া নিশ্চিত আৰু এই কথা ইয়াৰ বাবে নগাঁৱৰ জলসম্পদ বিভাগে কি কৈছিলে আকৌ এবাৰ তেওঁৰ ভাষ্যটো শুনাই ল'ম ৱাটাৰ ৰিচৰ্চৰ মানুহ যোৱা ৰাতিৰ পৰা নহয় যোৱা কালিৰ পৰাই পুৰাকে ইয়াত আছে কিন্তু এইটো যিটো ভাঙিছে তেওঁলোকৰ মতে এইটো তলেদি পানী গৈ পেলাই যিটো বুৰবোৰণি মাৰে তেনেকৈ গৈ পেলাই ভাঙিছে গতিকে ওপৰতটো গোটেইখিনি ঠিকে আছিল গতিকে এতিয়া যিখিনি আমি ব্যৱস্থা ল'ব লাগে ল'ম আৰু এতিয়া মাথাউৰিটো চব জেগাতে ভাগি আছে মাথাউৰিটোৰ ভগাটোৰ ক্ষেত্ৰত ক'ত টেকনিকেল যদি কথা আছে এতিয়া যদি ছুইচ গে'টখন ভাগিলেহেঁতেন আমি ক'লোহেঁতেন যে নতুনকৈ বনাইছে কিবা তাত ডিফেক্ট থাকি গ'ল সেইকাৰণে ভাঙিছে এতিয়া মাথাউৰিটোৰ ক্ষেত্ৰততো মাথাউৰি সকলো জেগাতে আমি ভাগি থকা দেখিছোঁ বোকাঘাটত ভাঙিছে এতিয়া মাজুলীত ভাগিছে গতিকে পানীৰ কেতিয়াবা প্ৰেছাৰত মাথাউৰি ভাগে গতিকে তথাপিও এই মাথাউৰিটো আজি কেইবছৰমান আগতে নিৰ্মাণ কৰা হৈছিল গতিকে মাথাউৰিৰ টেংকটো পূৰা আছিল তাৰপিছত মাথাউৰিটো কেনেকৈ ভাগিল সেই বিষয়টো নিশ্চয় ইয়াৰ এনকুৱাৰী হ'ব ঠিকাদাৰৰ গাফিলতিটো মই সেইবুলি নকওঁ ঠিকাদাৰৰ কথা নহয় গতিকে ইয়াত যদি কিবা কাৰিকৰী কথা আছিল গতিকে এইখিনি এনকুৱাৰী কৰিলে আমি জানিব পাৰিম উদ্ধাৰ অভিযান প্ৰত্যেকটো এখন এখন ৰেভিনিউ গাঁৱত একো একোজন অফিচাৰ ইতিমধ্যে দিয়া হৈছে তেওঁলোকে এখন এখন গাঁৱৰ সকলো কথা পৰ্যবেক্ষণ কৰিব হাতীমূৰা ছুইচ গেট পৰিদৰ্শন কৰিছিল কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাই ছুইচ গেটৰ বিসংগতিৰ বাবে জলসম্পদ বিভাগৰ বিষয়াক জবাবদিহিও কৰিছিল কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাই ঠিকাদাৰ প্ৰতিষ্ঠানকতালৈ ভাগিল হাতীমুৰা কলিয়াবৰীয়া কেন্দ্ৰ আছিলে কলং আজি কলঙৰ চুইচ গেটত বিসংগতি বিশ কোটি টকাৰ ওপৰৰ টকাত তেওঁলোকৰ জেট ইঞ্জিনিয়াৰছে কাম কৰিছে কামত গাফিলতি আজি তেওঁলোকে চুইচ গেট বনাইছে চুইচ গেটৰ ফাৰ্ষ্ট ডিফেন্সেদি পানী নিগৰি গৈছে এয়াই নেকি কামৰ নমুনা জেদ ইঞ্জিনিয়াৰছৰ এতিয়া ঠিকাদাৰ ৰাজীৱ আহমদ হাজৰিকা ক'ত আছে গুৱাহাটীৰ বিলাহী অট্টালিকাত থাকি কলিয়াবৰৰ ৰাইজৰ এই নুপুজা এজন ঠিকাদাৰ তেখেতসকলে কামৰ কি নমুনা জলসম্পদ বিভাগে আজি ইমান এই কামটোৰ ক্ষেত্ৰত নিমাত কিয় আৰু এতিয়ালৈকে আপোনাৰ ছুইচ গেটখন মুকলি হোৱা নাই এতিয়া ৰাইজ শংকিত হৈছে এই কলংখন আশীৰ্বাদ হোৱাৰ বিপৰীতে কি অভিশাপ হ'বলৈ গৈ আছে নেকি নীলোৎপল আপোনাৰ ওচৰলৈ আহিছো আৰু ঠিকেই কলংখন আশীৰ্বাদ হোৱাৰ বিপৰীতে অভিশাপহে হ'ল বুলি ক'ব পাৰি কলঙক বতি কৰাৰ যি প্ৰকল্প হাতত লোৱা হৈছিলে যি ধৰণে বুদ্ধিজীৱীসকলে সাহিত্যিকসকলে কৈছিলে কলঙক বতি কৰিব লাগে বতি হোৱাৰ বতিৰ বাবে যিখিনি প্ৰকল্প হাতত লোৱা হ'ল আনকি সেই প্ৰকল্প আপুনি যদি চাই নীলোৎপল সুচাৰুৰূপে একো কৰা নহ'ল অৰ্থাৎ আধাখিনি পৰিষ্কাৰ কৰা হ'ল পৰিষ্কাৰো ভালকৈ কৰা নহ'ল ছুইচ গেটৰ ক্ষেত্ৰতে কথাউ নিৰ্মাণৰ ক্ষেত্ৰত চাৰিওফালে মাথো গাফিলতি চমক সৃষ্টি কৰাৰ এটা তেওঁলোকে যেন প্ৰক্ৰিয়া আৰম্ভ কৰিছিল যাতে নিশ্চয়াপৰি দুহেজাৰ সোতৰ চনৰ যেন পুনৰাবৃত্তি ঘটিবলৈ গৈ আছে পাপৰি মই পুনৰ এটা কথা কম যি ছাত্ৰ সন্থাই যি কথা কৈছিলে যে কলংখন আশীৰ্বাদ কৰিবলগীয়া অভিশাপ হল নেকি এয়া আশীৰ্বাদ নে অভিষাপ এয়া চাওক এই দৃশ্য মই দেখুৱাইছো চাওক কিমান হুৰা হুৰে পানী বৰ্তমান এতিয়াও মহাবহু ব্ৰহ্মপুত্ৰৰ পৰা আহি আছে কেনেদৰে খহাইছে আৰু এয়া পানী এয়া কলিয়াবোৰলৈ বৈ গৈছে এয়া কলিয়াবোৰলৈ বৈ গৈছে নিয়ন্ত্ৰিত ৰূপত কলঙত বোৱাৰ বাবে এখন চুইচ গেট বনোৱা হৈছিলে কিন্তু বৰ্তমান যি জোৰত এই এই ঠাইত আহি পেলাই বৰ্তমান যি খুন্দা মাৰিছে ব্ৰহ্মপুত্ৰৰ পানীয়ে এইখন চুইচ গেট যে থাকিব তাৰো সন্দেহ আছে এইখন চুইচ গেট যে থাকিব আৰু সন্দেহ আছে পাপৰি মই পুনৰ কৈছো যে আমি কিছু সময়ৰ বাবে নগাঁও জিলা আয়ুক্ত নৰেন্দ্ৰ চাহৰ লগত কথা পাতিলো নগাঁৱৰ যিগৰাকী জলসম্পদ বিভাগৰ কাৰ্যবাহী অভিযন্তা পিংকু মজুমদাৰ লগত কথা পাতিলো দুয়োগৰাকী ভাষ্য বি আমি দেখুৱালো পোনপটীয়া সম্প্ৰচাৰত দুয়োগৰাকীয়ে নৰেন্দ্ৰ কুমাৰ চাহে কলে যে তেওঁ জলসম্পদ বিভাগৰ বিষয়ে ইমান নাজানে লজ্জাজনক কথা এগৰাকী জিলা আয়ুক্তই কৈছে যে তেওঁ জলসম্পদ বিভাগৰ কথা ভালদৰে নাজানে তেওঁ বানপানীৰ পৰিস্থিতিৰ বিষয়ে ভালদৰে নাজানে কিন্তু তেওঁ জিলাখনৰ মুৰব্বী জিলাৰ আয়ুক্ত তেওঁ জিলাৰ আয়ুক্ত গৰাকীয়ে জিলাখনৰ চুকে কোনে কি হৈ আছে জিলাখনৰ সাধাৰণ ৰাইজৰ সুৰক্ষাৰ বাবে কি বৰ্তমান ব্যৱস্থা আছে এই বিষয়ত মন দিয়াৰ তেওঁ দায়িত্ব আছিলে আমি আজি নিউজ এটিন অসম নৰ্থ ইষ্ট আমি আজি আমি পুৱাৰ ভাগত এই প্ৰথম বাতৰি আমাৰ আমাৰ সতীৰ্থ আমাৰ দিবাকৰে প্ৰথমে এই বাতৰি সম্প্ৰচাৰ কৰিছে কিন্তু আজি আমি বান ভঙাৰ বাতৰি সম্প্ৰচাৰ কৰাই কেৱল নহয় ইয়াৰ পূৰ্বে কিন্তু এসপ্তাহ ধৰি আমি বাতৰি সম্প্ৰচাৰ কৰি আছো যে ছুইচ গেটৰ তলেৰে পানী নিগৰিছে ছুইচ গেটৰ তলেৰে পানী নিগৰিছে যিকোনো সম মুহূৰ্তত হাতীমূৰত ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হ'ব পাৰিব পাৰে আৰু আজি জলসম্পদ বিভাগৰ যিগৰাকী কাৰ্যবাহী তেওঁক কৈছে যে জিঅ' বেগ দি পেলাই এতিয়া তেওঁ এই পানীৰ সুত ৰাখিবলৈ চেষ্টা কৰিব কোন মানুহে বিশ্বাস কৰিব এই ভয়ংকৰ সূত চক মই পুনৰ দেখুৱাইছো পাপৰি এই ভয়ংকৰ সূতমক হেমন্ত দেখুৱাবলৈ দোধ কৰিম যি ভয়ংকৰ সুত আছে এই ভয়ংকৰ সুতত জিঅ' বেগ দিয়া সম্ভৱ নেকি কোনো সাধাৰণ জলসমূহ বিশেষজ্ঞ নালাগে সাধাৰণ ৰাইজে কব এই যি মহাবাহু ব্ৰহ্মপুত্ৰৰ ভয়ংকৰ সুতত জিঅ' বেগ পেলাই কলিয়াবৰ ৰাইজক বচোৱাটো সম্ভৱ জানো আৰু মই দেখুৱাইছো এয়া চাওক পানী হুৰা হুৰে এতিয়াও আহি আছে যিকোনো মুহূৰ্তত এইখন চুইচ গেট সংযোগী সকলো পথ আঁতৰাই দিব এয়া ফাট মেলিছে আমি য'ত আছো এই ঠাই টুকুৰাত আৰু হয়তো কিছু সময়ৰ পিছত আহি পেলাই ইয়াতো সাংবাদিকে বাতৰি সম্প্ৰচাৰ কৰিব নোৱাৰিব কাৰণ এফালৰ পৰা হুৰা হুৰে বৰ্তমান সহায় নিয়া হৈছে আৰু এতিয়া আমি যেতিয়া এই পথছোৱালে আহি আছিলো আমি হাত বৰ চালো আমি বৰুৱা চুকত আমি কৰি তল আমি চতিয়াল এইসমূহ ঠাইত বৰ্তমান দেখিবলৈ পোৱা গৈছে যে ভয়ংকৰ গতিত প্ৰাণী বৃদ্ধি পাইছে কলং নৈ ভয়ংকৰ গতিত বৃদ্ধি পাইছে আৰু যিকোনো প্লাৱিত হ'ব পাৰে কলিয়াবৰ ৰাইজে মই যেতিয়া আমি আমি ইয়াৰ পৰা যেতিয়া আমি আঁতৰি যাম তেতিয়া আমি দেখুৱাম ৰাজপথৰ কাষে কাষে তালি টোপোলা বান্ধি বৰ্তমান তেওঁলোকে অস্থায়ী অস্থায়ী আশ্ৰয় শিবিৰ পাতিবলৈ বাধ্য হৈছে কলিয়াবৰ ৰাইজ দুহেজাৰ সোতৰ চনত আৰ্থিকভাৱে বিশ ত্ৰিশ বছৰ পিছুৱাই যোৱাৰ পিছত তেতিয়া সকলোৱে কৈছিল যে কলিয়াবৰ ৰাইজৰ সুৰক্ষা নিশ্চিত কৰিব লাগে কলিয়াবৰত হাতীমূৰাৰ যি বান্ধ যি ঊনৈশ বাষষ্ঠি চনৰ পিছত এবাৰ বান্ধিছিলে ভাঙিছিলে তাৰপিছত অক্ষত অৱস্থাত আছিলে গতিকে সেই হাতীমুৰা বান্ধ ভাগক কিন্তু অক্ষত অৱস্থাত ৰাখিব লাগে সেই দুহেজাৰ সোতৰ চনত কলিয়াবৰৰ যি হাতীমুৰা বান্ধ ভগাৰ পিছত একাংশ বুদ্ধিজীৱী সাহিত্যিকে পুনৰ দাবী কৰিলে কলংখনক প্ৰাণ চঞ্চলা কৰিব লাগে কলং পুনৰ বতি কৰিব লাগে আৰু কলং পুনৰ বতি কৰিবলৈ গৈ যি দুশ তিনিশ কোটি টকাৰ যি ব্যয়বহুল প্ৰজেক্ট অনা হ'ল যি প্ৰকল্প অনা হল সেই প্ৰকল্পৰ কাম কিমান সততাৰে কৰা হ'ল তাৰ যি তাৰ প্ৰমাণ এই যি ভঙা মথাউৰিটো তাৰ প্ৰতিচ্ছবি কলিয়াবৰ ৰাইজৰ যি পুনৰ দুৰ্দশা তাৰ যি প্ৰমাণ হৈছে কলিয়াবৰত এতিয়া হুৰা হুৰে মহাবাহুৰ ব্ৰহ্মপুত্ৰৰ পানী সোমোৱাৰ সেই দৃশ্যাংশ গতিকে মই পাপৰি কৈছো যে মুখ্যমন্ত্ৰীগৰাকীয়ে এই বিষয়ত তদন্ত কৰক জলসম্পদ মন্ত্ৰীগৰাকীয়ে নগাঁও জলসম্পদ বিভাগৰ প্ৰতিগৰাকী বিষয়া কৰ্মচাৰীৰ ওপৰত তদন্ত কৰক কি বাবেই কলং আজি কলঙৰ কলং পুনৰ খুলিবলৈ

সেয়া পুনৰাবৃত্তি হ'বলৈ গৈ আছে শুই থাকোঁতে মানুহ উটুৱাই নিয়াৰ দৰে ঘটনা ঘটিছিল কিমান দুখ লগা ঘটনা ঘটিছিল এতিয়া পুনৰ তেনেকুৱা যাতে নহওক তাৰ বাবে ব্যৱস্থা কৰিব লাগিব অথচ তেওঁলোকে যেতিয়া মথাউৰিটো নিৰ্মাণ কৰিছিল ৰুপল তেওঁলোকে হয়তো আশ্বস্ত হৈ পৰিছিল যে অন্ততঃ তেনেকুৱা একো নহওক বা নহওক বা চৰকাৰখনে তেওঁলোকৰ মৰ্ম বেদনাক গুৰুত্ব দিছে কাৰণ আপুনি কৈছে ইতিমধ্যে বিছ বছৰ তেওঁলোকে সকলো দিশৰ পৰা পিছ পৰি গৈছে কিন্তু গোটেইবোৰ ফুটুকাৰ ফেন এতিয়া জীয়াতো ভুগিব লাগিব দুৰৱস্থাৰ সন্মুখীন হ'ব লাগিব এইসকল সাধাৰণ ৰাইজ সম্প্ৰচাৰ কৰি আছো এই জলসম্পদ বিভাগে জিঅ' টি বেগ দিয়াৰ কথা কৈছে এই এসপ্তাহত অকমানকে পানী নিগৰোতে যদি জিঅ টি বেগ দি পেলাই বন্ধ কৰা চিন্তা কৰা হলে হয়তো আজি এই ভয়ংকৰ পৰিস্থিতি নহলহেঁতেন তেতিয়া যদি মথাউৰিটো ভাঙি যোৱা হলেও হয়তো যদি চাৰিওফালে দিয়াহেতেন হয়তো ইমান ভয়ংকৰ এক পৰিস্থিতি নহ'লহেঁতেন তেতিয়া চিন্তা নকৰিলে সংবাদমেল পাতি নিশ্চয় নিশ্চয় পাপৰি সাংবাদিকে কোৱা কথা বৃত্তিহীন বুলি ক'লে কিন্তু মই পুনৰ এটা কথা কম মই পুনৰ এটা দৃশ্যাংশ দেখুৱাম এই যিটো বান্ধ যিটো কৰা হৈছিলে এইটো কেৱল মাত্ৰ মুখ্যমন্ত্ৰীক কলং বোৱতি কৰাৰ যি যি প্ৰতিচ্ছবি দেখুৱাৰ বাবে তেওঁলোকে কাটি দিছিলে মুখ্যমন্ত্ৰীয়ে কিন্তু নিৰ্দেশ দিয়া নাছিলে মুখ্যমন্ত্ৰীয়ে বিচৰা নাছিলে যে জলসম্পদ বিভাগে কলং বোৱতি কৰিছে নে সেয়া চাই যাওঁ কাৰণ ভৰ বাৰিষাত তেওঁ জানে যে এটা বান কাটি দিয়াৰ ফলত কেনে ভয়ংকৰ পৰিস্থিতি সৃষ্টি হ'ব পাৰে সম্প্ৰচাৰ এইখিনি আমি এটি বিৰতি লম এইটো মাইথন ষ্টিল নহয় চুবুৰীয়াসকলে লগাইছে কিছু সময়ৰ পাছতে